मेरा देश महान, मेरा वीर महान, मेरा देश महान, मेरा वीर महान, मेरा देश महान, मेरा वीर महान, मेरा वीर महान, मेरा देश महान। कहता हंकर ए दुख हागर पार करा ऋषि केख तुहु गतिमती देहु श्रीपति तत्वपंथ पदेह अभिनय तुम्हें कल्लोल लगत आलोचना करलो तो कल्लोल बहुत नलेज बहुत ज्ञान यूर भिडिओ भल है भिडिओ कर आइडिया कल्लोले दिले ये अलग पढ़ा शुना कर एडवोकेसिट समय उकिलबी बहिश कथा पातीस तो लगे म्यूजिक मैं एरव नो इट इज मोर ब्लाडते आस मोर देवतारो आ मारो आ सो मैं ये कर ला ला जीवन तो अकृक কিন্তু যিখিনি আপোনাৰ ওপৰত যিখিনি অভিযোগ উত্থাপিত হৈছিল সেই সময়ছোৱাৰ লগত আৰু এতিয়াৰ সময়ছোৱাৰ পাৰ্থক্য কেনেকুৱা পাইছে কিয়নো ছয় বছৰৰ আপোনাৰ কাৰাৰুদ্ধ জীৱন কটাই আছে আপুনি মই একচুৱেলি জেলত সময় পোৱা নাই মই যোৱাৰ পিছৰ পৰা মই ব্যস্ত আছিলোঁ বহুত কামত ব্যস্ত আছিলোঁ প্ৰথম নামঘৰৰ কাম ষ্টাৰ্ট কৰা হ'ল ঊনৈছত নামঘৰৰ কাম কৰি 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 কমপ্লিট হ'ল দুই বছৰত তাৰপিছত মই সৎসংগ চেণ্টাৰৰ কথা ভাবিলোঁ তাৰপৰা এটা ফুল ফ্লেজেড মিউজিক স্কুল কৰিলোঁ হুৰৰ পাঞ্চৈ এই স্কুলটো লক্ষ্ণৌ ভাতখণ্ডৰ পৰা এফিলিয়েটেড দ্য ফাৰ্ষ্ট স্কুল ইন ইণ্ডিয়া উইচ ইজ এফিলিয়েটেড এই স্কুলৰ পৰা বহু বড়ো ল'ৰা বহু অসমীয়া ল'ৰা বিচাৰত কাম কমপ্লিট কৰিলে তাতে আমাৰ গীতা দেৱী আৰু অনুপ শৰ্মা জেলতে আছে অনুপ শৰ্মা আপুনি চিনি পায় খুব ভাল মিউজিচিয়ান অনুপ শৰ্মা আৰু গীতা দেৱী তেওঁলোকে টিচাৰ আছিল তেওঁলোকে শিকালে কীবৰ্ড শিকালে গীটাৰ শিকালে আৰু গীতা দেৱীয়ে ক্লাছিকেল শিকালে এইখিনি আমি মিউজিক স্কুলটো এতিয়াও কণ্টিনিউ হৈ আছে মই ব্যস্ত আছিলোঁ টাইম নাপালোঁ মই আৰু স্পৰ্টছ হৈছিল কেৰম বৰ্ড কম্পিটিশ্যন চেছ কম্পিটিশ্যন সদায় আৰু ভিতৰত বহুত পানীৰ অভাৱ আছিল বৰিং টৰিং কৰা হ'ল ৰিকুৱেষ্ট কৰি বহুত কাম হ'ল এটাৰ পিছত এটা কাম হৈ গৈছে আপোনাৰ বিৰুদ্ধে মহা অভিযোগ উত্থাপিত হৈছিল যে কেছ ফৰ জব যি কেলেংকাৰী সমগ্ৰ দেশ এই সম্পৰ্কে মই এতিয়া ক'ব নোৱাৰোঁ কাৰণ এইটো অলৰেডি বিচাৰাধীন হৈ আছে কোৰ্টত আছে চ' কোৰ্টৰ কথাটো এতিয়া কোৱা ঠিক নহ'ব মই মিউজিকৰ কথাটো আজি ক'ম বেলেগ দিন বেলেগ ছাবজেক্টত কথা পাতিম বিতৰ্কটো মই কৰা নাই বিতৰ্ক যোনে কৰে আপোনালোকে জানে চ' বিতৰ্ক লৈ ইমান চিন্তা কৰিব নালাগে নেগেটিভিটি মানুহৰ জীৱনত থাকে নেগেটিভিটিটো ডাঙৰ কথা নহয় ইউ মাষ্ট অভাৰকাম দ্য নেগেটিভিটি থ্ৰু পজিটিভিটি মই ভিতৰত আছিলোঁ ঠিক আছিলোঁ মই যেতিয়া একোৱেই নাছিলোঁ তেতিয়া মই উকিল আছিলোঁ তেতিয়া ষ্টুডেণ্ট আছিলোঁ আগত চ' তাত পি এছ চিত আহিলোঁ কাম কৰিলোঁ লাহে লাহে মই জেলতো আহিলোঁ জেলতো আহি দেখিলোঁ যে টাইমটো পাছ কৰিবই লাগিব আপোনালোকৰ মিডিয়াৰ বন্ধু বহুত জেলত আছিল মোৰ লগত বহুতৰ লগত বহুত কথা হৈছে চ' এইটো ইট ইজ এ পাৰ্ট অফ লাইফ সদায় যে আপুনি সুখত থাকিব আপুনি ভাবিব নোৱাৰে দুখ আপুনি এনজয় কৰিব লাগিব কিবা অনুশোচনা কিবা অনুতপ্ত কিবা তেনেকুৱা কোনো অনুশোচনা নাই মই টাইমৰ লগত আছোঁ সময়ৰ লগত আছোঁ তো যেতিয়া যেনেকৈ সময় ঈশ্বৰে দিছে তেনেকৈ মই পাছ কৰিব চেষ্টা কৰিছোঁ কহত শংকৰ এই দুখ সাগৰ পাৰ কৰা ঋষি কেশ তুহু গতিমতি দেহু শ্ৰীপতি তত্বপন্থ পদেশ শংকৰদেৱে যে কৈছে এই কথাটোৱেই ডাঙৰ কথা অন্তিমটো প্ৰশ্ন আপোনাৰ দুৰ্নীতিৰ লগত জড়িত হোৱা বুলি কৈছে মই আপোনাক ক'লোঁ আপোনাক শুনক আপুনি মোৰ লগত শুনক কথা আজি মই মিউজিক লৈ আছোঁ আনন্দ লৈ আছোঁ প্ৰশ্নটো বেলেগ যে একাংশই সমালোচনা কৰিছে যে দুৰ্নীতিৰ লগত জড়িত থকা মানুহটোৱে কেনেধৰণে দেশভক্তিমূলক গীত লিখিছে বা কিয় উলিয়াইছে সমালোচনাৰ প্ৰত্যুত্তৰ আপুনি কি বুজি দিব তাৰ এনচাৰটো কি মানুহৰ ভিতৰত বহুত বস্তু থাকে মানুহ নিজেও গম নাপায় আপোনাৰ ভিতৰত বহুত বস্তু আছে যিখিনি আপুনিও গম নাপায় তো পৰিৱেশে আপোনাক এইবিলাক শিকাই দিয়ে সেইকাৰণে এইটো ডাঙৰ কথা নহয় আপুনি আজি মিডিয়াত আছে কালি বেলেগ জেগাত যাব পাৰে কালি পলিটিচিয়ানো হ'ব পাৰে চ' এইটো লৈ চিন্তা কৰি লাভ নাই সময়ৰ লগত আপুনি যুঁজি যাব লাগিব ইউ মাষ্ট ৱেজ ৱাৰ এগেইনষ্ট দ্য টাইম সময়ৰ লগত যুঁজিব লাগিব সময় চলাত থাকিব আপোনাৰ সময় চলাত সমালোচনা হ'ব মোৰো হ'ব এইবিলাক থাকে আগবাঢ়ি গৈ থাকিব লাগিব টাইম এণ্ড টাইট ৱেইট ফৰ নান সময় আৰু স্ৰোত কাৰো কাৰণে অপেক্ষা নকৰে শুনক আপুনি এটা নতুন পৰিৱেশত গ'লে আপোনাৰ অসুবিধা হ'বই
নতুন বন্ধুর ঘর গেলেও অসুবিধা হব, জেল তো আরো টাইট জায়গা, তো তাতে গিয়ে পরিবেশ সৃষ্টি হয়েছে, যি রুমত আসিল তাতেও প্রথম প্রথম অসুবিধা পাইছো, কিন্তু লাহে লাহে সবর লগত বন্ধুত্ব হয়ে গেছে, তেতিয়া লাহে লাহে এই মানুষবিলাক লৈ কাম করবলে সুযোগ পালো, এই কারণে এইটো লৈ বেশি চিন্তা করা নাই মই। এই ছয় বছৰত গুৱাহাটীৰ রূপ বহুত সলনি হল, সরকারে বহুত কাম করলে প্রশাসনিক দিকৰ পৰা আদি কৰি সকলোবিলাক, আপুনি এগৰাকী যেহেতু অধ্যক্ষ আছিলে এতিয়া যেহেতু নাই, এখন এই ছয় বছৰৰ ভিতৰত এই মূল্যাঙ্কন কেনেকুৱা ধৰণে কৰিব, যদি আপোনাক সুধো কি পৰিৱৰ্তন দেখা পাব? না, হি বহু পৰিৱৰ্তন দেখিছো, ব্ৰিজ রাস্তা ঘাট বহুত পরিবর্তন হয়েছে দেখিছো, চেঞ্জেবিলিটি ইজ দ্য অনলি রিয়েলিটি ইন দিস ওয়ার্ল্ড, শেক্সপিয়ারে কৈছে, পরিবর্তনই জীবনের সত্য, সো পরিবর্তন হয়ে থাকিব, এইটো লৈ কোনো বিশেষ কথা কব লাগা নাই, পরিবর্তন হয়েছে, আপনি যেটা কৈছে পরিবর্তন সঁচাকেই হয়েছে। প্রশাসনিক দিকৰ সংস্কারের ক্ষেত্রে কি মন্তব্য রাখবেন? এইখিনি কব নোৱাৰো, মোর কি মই কি সংস্কারের কথা কম, মই নিজকে সংস্কার করব লাগিব, আমি প্রত্যেক দিন শিকি আছো বস্তুবিলাক কৰি আছো, আৰু বাকি দিনও চেষ্টা করে যাম কেনেকে নিজক ইম্প্রুভ করব পাৰো, শিকিব পাৰো। এটি দেশভক্তিমূলক গীত, আর এই চেগতে মই সমগ্র অসমবাসীক স্বাধীনতা দিবসের শুভেচ্ছা জানাইছো। রাকেশ দায়ে ফোন করলে যে এটি ভক্তিমূলক গীত, দেশভক্তিমূলক গীত করব লাগে, মিউজিকখিনি আপনি করে দিব লাগে, আমি মিউজিকর মানুষ, আর তখন 1996 রেডিও এপ্রুভ সিঙ্গার, তো তারপর তখন গানটো শুনালে খুব ভাল লাগলে গীতটো, তারপর আমি মিউজিক করলো, মই সকল মিউজিশিয়ানে বজালে, তারপর ভিডিও এটা করলে, সিকন্দরে বড় ধুনিয়াকে ডাইরেকশন করেছে, তো আশা করছো স্বাধীনতা দিবসের প্রাক্ষণত মেরা দেশ মহান গীতটিয়ে জনপ্রিয়তা অর্জন করব, রাইজে খুব ভাল পাব গীতটি, কথা সুর যথেষ্ট ধুনিয়াকে তেখেতে লিখিছে গাইছে, মই চেষ্টা করছো ধুনিয়াকে মিউজিক করবলে। আর কিবা বেলেগ প্রজেক্ট তেখেতর অনাগত দিন? তেখেতর আরো দুটিমান গীতর কাম চলি আছে, কমপ্লিট হওয়াগে নাই, লাহে লাহে করে আছো, আর ভক্তিমূলক গীতও আছে, অনুকূল ঠাকুরের এটি ভক্তিমূলক গীত, এইটোর লগত নবীন দেউরী এক্টর, তারপরে আমার সিকন্দরে মিউজিক ভিডিও ডাইরেকশন করেছে, আর আমার প্রণব মেধি সিনেমেটোগ্রাফার, মণি রাজকোঁৱৰ তেখেতে এডিটিং করেছে, আর লগতে আমার অসমৰ খুব বিখ্যাত সংগীতজ্ঞ মিউজিশিয়ান রাজা বৰুৱাই বজাইছে, দিগন্ত বৰদলৈয়ে মিক্সিং মাষ্টাৰিং কৰিছে, রূপম শর্মায় গিটার বজাইছে, আর বিভিন্ন আর্টিস্ট কলা কৌশলী ইয়াত জড়িত হয়ে আছে, আর গীতটি একটা খুব ধুনিয়া মেসেজ আছে, গানটো শুনিলে চালে সকলে গম পাব।